Hello, welcome to Assam Jobs Club. যদি কোনো প্যাকেজটো ল'ব বিচাৰে তেন্তে গুৱাহাটীৰ লোকেশ্যনৰ পৰা পিকআপ কৰি ল'ব লাগিব। সো ষ্টাৰ্ট কৰো আহক। এতিয়া আপোনালোকে APDCL অফিচ কাম ফিল্ড এসিষ্টেণ্ট মক সেট 3-2 উলিয়াই লওক। ইয়াৰে জেনেৰেল এপটিটিউড ছেকশ্যনটো চাওক, 61 নম্বৰ কুৱেশ্যনটো চাওক। এইটো একচুৱেলি এটা ডাইৰেকশ্যনৰ কুৱেশ্যন হয়। তো কি কোৱা আছে প্ৰথম চাওক। A man is facing towards west and turns to 45 degree means manujone west direction face kori ase and he turns to 45 degree. It is a 45 degree jodi clockwise jabo laga hai, he itu direction jabo lagibo aur jodi anti clockwise direction hai, itu direction jabo lagibo. So 45 degree clockwise direction goise. So ikhini apunalokor ei angle to hobo apunalokor 45 degree clockwise. Then ki ko ase sauk again 180 degree clockwise. So, ako hi manujone 180 degree clockwise goise. Means 180 degree jodi clockwise jabo laga hoy tetia hole manujone etu direction jabo lagibo 180 degree clockwise. Then ki ko ase sauk, and then turns through 270 degree anti clockwise. Eta sauk jodi clockwise etu direction hoy, anti clockwise yar opposite direction to hobo. So opposite direction to jabo lagile hi এইটো ডাইৰেকশ্যনত যাব লাগিব। এইখিনি 180 ডিগ্ৰী এণ্ড 270 মানে মিনছ 180 প্লাছ 90 এণ্টি ক্লকৱাইজ ডাইৰেকশ্যন 270 ডিগ্ৰী। চ' এতিয়া সুধিছে ইন হুইচ ডাইৰেকশ্যন ইজ হি ফেচিং নাও। চ' এতিয়া চাওক আমি ইয়াৰ পৰা গম পাম যে হি কি কোনটো ডাইৰেকশ্যন ফেচ কৰি আছে। সি আপোনালোকৰ চাউথ ৱেষ্ট ডাইৰেকশ্যনটো ফেচ কৰি আছে, মিনছ এইটো ডাইৰেকশ্যন ফেচ কৰি আছে। চ' এনচাৰটো হ'ব আপোনালোকৰ ডি, চাউথ ৱেষ্ট। 62 নম্বৰ কুৱেশ্যনটো চাওক। এইটো একচুৱেলি এটা ব্লাড ৰিলেশ্যনৰ কুৱেশ্যন হয়। এতিয়া কি দিয়া আছে, এ মেন ছেড টু এ লেডি ইয়ৰ মাডাৰ্ছ হাজবেণ্ড ছিষ্টাৰ ইজ মাই আণ্ট, হাউ ইজ দ্য লেডি ৰিলেটেড টু দ্য মেন। চ' আমি এইটো আঁকি লওক। ইয়াতে মেলক আমি স্কুৱেৰে ডিনট কৰিম আৰু ফিমেলক আমি চাৰ্কুলাৰে ডিনট কৰিম। এতিয়া কি কৈছে চাওক, ইয়ৰ মাডাৰ্ছ মিনছ মানুহজনৰ মাক, কি লৈ এইটো মানুহজনৰ মাক, ইয়ৰ মাডাৰ্ছ হাজবেণ্ডছ মিনছ ইয়ৰ মাডাৰ্ছ হাজবেণ্ডছ, ইয়ৰ মাডাৰ্ছ হাজবেণ্ড ছিষ্টাৰ মিনছ এইটো আপোনালোকৰ মাডাৰ হাজবেণ্ড ছিষ্টাৰ, ইয়ৰ মাডাৰ হাজবেণ্ড ছিষ্টাৰ ইজ মাই আণ্ট, ইয়ৰ মাডাৰ হাজবেণ্ড মানে মানুহ লেডিজনৰ মাডাৰৰ হাজবেণ্ড। চ' লেডিজন হ'ব, এইজন লেডি হ'ব, এণ্ড লেডিজনৰ মাডাৰৰ হাজবেণ্ডৰ ছিষ্টাৰটো মানুহজনৰ আণ্ট হ'ব। চ' মানুহজনৰ আণ্ট হ'ব লাগিলে কি হ'ব লাগিব, আপুনি নিজে কওক, লেডিজনৰ ব্ৰাদাৰ হ'ব লাগিব মানুহজন। চ' এতিয়া সুধিছে মেন আৰু লেডিজনৰ মাজত ৰিলেশ্যনটো কি হয়, মেন আৰু লেডিজনৰ মাজত ৰিলেশ্যনটো কি হয়। চ' চাওক ইয়াৰ পৰা এই ৰিলেশ্যনটো হ'ব আপোনালোকৰ ছিষ্টাৰ। চ' আমাৰ এনচাৰটো হ'ব অপশ্যন ডি, ডেট ইজ ছিষ্টাৰ। নেক্সট আমি 63 নম্বৰ কুৱেশ্যনটোলৈ যাওঁ। এইটো একচুৱেলি এটা কোডিঙৰ কুৱেশ্যন হয়, এলফাবেটিকেল ছিৰিজৰ কোডিঙৰ কুৱেশ্যন হয়। এইটো কি দি আছে চাওক, ইফ ক্লাউড ইজ ৰিটেন এজ জি টি আৰ কে এফ, হাউ ইজ চাইট ৰিটেন ইন ডেট কোড। চাওক জি টি আৰ কে এফ চিৰ পৰা ষ্টাৰ্ট কৰোঁ, চি আমি যদি এলফাবেট ছিৰিজটো চাওঁ, চি ডি ই মিনছ ইয়াতে ডি আৰু ই অমিত হৈছে, এফ হৈছে। ঠিক তেনেদৰে আমি যদি ডিটো চাওঁ, ডি ই এফ জি, চ' ই আৰু এফ ইয়াতে আপোনালোকৰ অমিত হৈছে। ঠিক তেনেদৰে আমি যদি এইটো চাওঁ, কে এল আমি ৰিলেশ্যন যদি চাওঁ, চাওক কে এল কে এল, চ' আপোনালোকৰ কেৰ পিছত কি আহে, কেৰ পিছত এল আহে। চ' আপোনালোকৰ এল কে এল। নেক্সট আমি যদি তলৰ পৰা যাওঁ, টি টিৰ পিছত কি আহে, টিৰ পিছত ইউ আহে, চ' ইউ। নেক্সট আমি ওপৰৰ পৰা যদি যাওঁ, অ' অ'ৰ পিছত কি আহে, অ'ৰ পিছত আহে আপোনালোকৰ পি কিউ, চ' পি কিউ অমিত হৈছে, আৰ হৈছে, আৰ হৈছে। চ' ঠিক তেনেদৰে যদি আমি কোডিং দিয়া থকা কুৱেশ্যনটো কোডিং কৰোঁ, দিয়া থকা কুৱেশ্যনত কি দিয়া আছে, দেন চাইটক কোডিং কৰিলে সেইটো পেটাৰ্ণতে কি এনচাৰ হ'ব, এছ আই এছ আই জি এইচ টি, যদি এইটোক আমি কোডিং কৰোঁ তেতিয়া কি হ'ব। চ' ছেম পেটাৰ্ণত যাওক, এছ এছৰ পিছত দুটা বাদ দিয়ক, টি ইউ, যদি টি ইউ আমি বাদ দিওঁ তেতিয়াহ'লে ইয়াতে কি আহিব, ভি আহিব, টি ইউ আমি অমিত কৰি দিছোঁ। ঠিক তেনেদৰে আপোনালোকে টি টিৰ পিছত দুটা বাদ দিয়ক, ইউ ভি, ইউ ভিৰ পিছত কি আহিব, ডব্লিউ আহিব, চ' ইয়াতে ডব্লিউ দিয়ক। নেক্সট আই, চ' আই আইৰ আগত কি আহে, আইৰ আগত এইচ আহে, চ' আপোনালোকে ইয়াতে এইচ আই, চ' ইয়াতে আপোনালোকৰ এইচ হ'ব। ঠিক তেনেদৰে এইচ এইচৰ আগত কি আহে, এইচৰ আগত জি আহে, চ' আপোনালোকে ইয়াতে জি হ'ব। নেক্সট জি, জিৰ পিছত দুটা বাদ দিয়ক, জিৰ পিছত যদি আমি দুটা বাদ দি দিওঁ কি হ'ব, জি এইচ আই জে,
সো জি হব এতে সো আমার অ্যান্সারটো হব ডব্লিউ জি জে এইচ ভি সো অপশনটো আমার হব অপশন ডি 64 নম্বর কোয়েশনটো চাওক ইটো অ্যাকচুয়ালি এটা র্যাঙ্কিংয়ের কোয়েশন হয় একদম ইজি হয় চাওক কি দিয়া আছে মানিক ইজ 14 ফ্রম দ্য রাইট এন্ড ইন এ রো অফ 40 বয়েজ হোয়াট ইজ হিজ পজিশন ফ্রম দ্য লেফট এন্ড সো চাওক টোটাল নম্বর অফ বয়েজ দিয়া আছে 40 বয়েজ সো 40 বয়েজ দিয়া আছে টোটাল নম্বর অফ বয়েজ এন্ড দিয়া আছে মানিক ইজ 14 ফ্রম দ্য রাইট এন্ড ইটো আমার লেফট এন্ড আর ইটো আমার হব রাইট এন্ড সো কি কোৱা আছে চাওক মানিক ইজ 14 ফ্রম দ্য রাইট এন্ড রাইট এন্ডৰ পৰা মানিক কিমান পজিশনত আছে রাইট এন্ডৰ পৰা আপোনালোকৰ মানিক আছে 14 পজিশনত সো রাইট এন্ডৰ পৰা যদি মানিক 14 পজিশনত আছে কোৱেশ্চনটো ধৰিছে যে লেফট এন্ডৰ পৰা মানিক কিমান কোনটো পজিশন আছে হোৱাট ইজ হিজ পজিশন ফ্ৰম লেফট এন্ড সো আমি আমাৰ ডাইৰেক্ট ওলাই যাব চাওক যদি মানিক যদি রাইট এন্ডৰ পৰা 14 পজিশন আছে তার আগত কিমান থাকিব তার আগত 13টা স্টুডেন্ট বয়েস থাকিব লাগিব আর টোটাল নাম্বার অফ বয়েস দি আছে 40 সো 40 পৰা যদি আমি এই 13 টু যদি আমি মাইনাস কৰি দিও তেতিয়া হলে আমার কি ওলাব মানিকৰ লেফটৰ পৰা পজিশনটো ওলাই যাব সো 40 পৰা আপোনালোকে যদি 13 মাইনাস কৰে কি ওলাব 27 সো মানিকৰ লেফটৰ পৰা পজিশনটো হ'ব 27 সো সেই কাৰণে আমাৰ আনসারটো হ'ব অপচন সি 27 নেক্সট 65 নম্বৰ কোৱেশ্চনটো চাওক একচুৱেলি এইটো এটা ষ্টেটমেণ্ট এজাম্পশ্যনৰ কোৱেশ্চন হয় এই টাইপৰ কোৱেশ্যনত কি দিয়া থাকে এটা ষ্টেটমেণ্ট দিয়া থাকিব আৰু এজাম্পশ্যন দিয়া থাকিব দুটা আমি কি কৰিব লাগিব ইয়াত ষ্টেটমেণ্টটো পঢ়ি ভালকৈ চাব লাগিব আৰু কোনটো এজাম্পশ্যনে ষ্টেটমেণ্টটো ইমপ্লিচিট কৰিব সেইটো আমি লক্ষ্য কৰি কিনে আমাৰ এনচাৰটো দিব লাগিব এতিয়া চাওক কি দিয়া আছে ষ্টেটমেণ্টটো চাওক আমি পঢ়ি দিওঁ ইভেন উইথ দ্য ইনক্ৰিজ ইন দ্য নাম্বাৰ অফ চুগাৰ ফেক্টৰিজ ইন ইণ্ডিয়া উই উইল কণ্টিনিউ টু ইম্পৰ্ট চুগাৰ কি কৈছে যে আমাৰ ইণ্ডিয়াত চুগাৰৰ ফেক্টৰী যদিও বা বাঢ়ি গৈছে কিন্তু আমি বাহিৰৰ পৰা চুগাৰ ইম্পৰ্ট কৰিব লাগে চ' এজাম্পশ্যনকেইটা দিয়া আছে ফাৰ্ষ্ট এজাম্পশ্যনটো দিয়া আছে দ্য কনজাম্পশ্যন অফ চুগাৰ পাৰ কেপিটা হেজ ইনক্ৰিজ ইন ইণ্ডিয়া ফাৰ্ষ্ট এজাম্পশ্যনটো দিছে কিয় আমি ইম্পৰ্ট কৰিব লগা হৈছে কাৰণ আমি এজাম্পশ্যনটো পঢ়িলোঁ দ্য কনজাম্পশ্যন অফ চুগাৰ পাৰ কেপিটা হেজ ইনক্ৰিজ ইন ইণ্ডিয়াজ মানে ইণ্ডিয়াত কনজাম্পশ্যনটো চুগাৰৰ বাঢ়ি গৈছে নেক্সট দুই নম্বৰ এজাম্পশ্যন কি হৈছে চাওক মেনি অফ দ্য ফেক্টৰিজ আৰ নট ইন এ পজিশ্যন টু প্ৰডিউচ চুগাৰ টু দিয়াৰ ফুলেষ্ট কেপাচিটি নেক্সট এজাম্পশ্যন কৈছে যে যিহেতু বা ইণ্ডিয়াত ফেক্টৰী বহুত আছে কিন্তু তাৰ বহুত ফেক্টৰী সেনেকুৱা এটা পজিশ্যনত নাই যে ফুলেষ্ট কেপাচিটিত চুগাৰ প্ৰডিউচ কৰিব পাৰে চ' ইয়াতে কি কৈছে চাওক অপশ্যন এইটো চাওক ইফ অনলি এজাম্পশ্যন ওৱান ইজ ইমপ্লিচিট চ' আমি যদি চাওঁ ষ্টেটমেণ্টটোৰ এজাম্পশ্যন ওৱানটো ইমপ্লিচিট হয় কাৰণ কনজাম্পশ্যনৰ চুগাৰ পাৰ কেপিটাইজ ইনক্ৰিজ ইনক্ৰিজ হোৱাৰ কাৰণে আমি ইম্পৰ্ট কৰিব লগা হৈছে চ' অপশ্যন ওৱানটো আমাৰ হ'ব নেক্সট অপশ্যন টুটো হ'ব কাৰণ যিহেতু ফেক্টৰী আছে কিন্তু ফেক্টৰীবিলাকে যিটো আমাক কেপাচিটিত আমাক প্ৰডাকশ্যন লাগে চুগাৰৰ সেই প্ৰডাকশ্যনটো দিব পৰা নাই সেইটো পজিশ্যন নাই চ' অপশ্যন টুটো আমাৰ ইমপ্লিচিট হ'ব চ' সেইকাৰণে আমাৰ আইডাৰ ওৱান অৰ টু ইজ ইমপ্লিচিট সেইটো আমাৰ এনচাৰ হ'ব চ' অপশ্যন চিটো আমাৰ এনচাৰ হ'ব কোৱেশ্যন নম্বৰ 66টো চাওক এইটো একচুৱেলি এটা ষ্টেটমেণ্ট আৰ্গুমেণ্টৰ কোৱেশ্যন হয় এনেকুৱা ধৰণৰ কোৱেশ্যনত এটা ষ্টেটমেণ্ট দিয়া থাকিব আৰু দুটা আৰ্গুমেণ্ট দিয়া থাকিব আমি ডিষ্টিংগুইচ কৰিব লাগিব যে কোনটো ষ্ট্ৰং আৰ্গুমেণ্ট হয় আৰু কোনটো উইক আৰ্গুমেণ্ট হয় ষ্ট্ৰং আৰ্গুমেণ্ট সেইটো হয় যিটো ইম্পৰ্টেণ্ট হয় আৰু ডাইৰেক্টলি ৰিলেটেড হয় কোৱেশ্যনটোৰ লগত কিন্তু উইক আৰ্গুমেণ্ট সেইটো হয় যিটো মাইনৰ ইম্পৰ্টেঞ্চ হয় আৰু ডাইৰেক্টলি কোৱেশ্যনৰ লগত ৰিলেটেড নহয় চ' এতিয়া চাওক আমাৰ কোৱেশ্যনটো কি দিয়া আছে ষ্টেটমেণ্টটো দিয়া আছে শুড দ্য গভৰ্ণমেণ্ট অপেন মোৰ মেডিকেল কলেজ ইন দ্য কাণ্ট্ৰি আৰু আৰ্গুমেণ্টকেইটা দিয়া আছে ইয়েছ দিয়াৰ ইজ আৰ্জেণ্ট নীড অফ কোৱালিফাইড ডক্টৰ্ছ এণ্ড দ্য ৰেচিঅ' বিটুইন দ্য ডক্টৰ্ছ এণ্ড দ্য চিটিজেন ইজ দ্য লোৱেষ্ট ইন ইণ্ডিয়া এণ্ড আৰ্গুমেণ্ট টুটো দিয়া আছে দ্য গভৰ্ণমেণ্ট শ্বুড এনচিয়'ৰ কোৱালিটি এডুকেশ্যন ইন দ্য এক্সিষ্টিং মেডিকেল কলেজেছ এজ মেজৰিটি অফ দ্য কলেজেছ লেক নেচেচাৰী ইনফ্ৰাষ্ট্ৰাকচাৰ চ' চাওক ইয়াত ইয়াতে সুধিছে যে গভৰ্ণমেণ্টে কিয় সৰহকৈ মেডিকেল কলেজ খুলিব লাগে তাৰ অপশ্যন ওৱানটোত কি দিয়া আছে দিয়াৰ যে আৰ্জেণ্ট নীড অফ কোৱালিফাইড ডক্টৰ এণ্ড দ্য ৰেচিঅ' বিটুইন ডক্টৰ এণ্ড চিটিজেন ইজ দ্য লোৱেষ্ট ইন ইণ্ডিয়া ইয়াতে কৈছে যে আমাৰ কোৱালিফাইড ডক্টৰৰ আৰ্জেণ্ট নীড হৈছে আৰু সেইকাৰণে ডক্টৰ আৰু চিটিজেনৰ ৰেচিঅ'টো বহুত কম হয় সেইকাৰণে আমাক কলেজ মেডিকেল কলেজ খুলিব লগা হৈছে কিন্তু সেইটো আমাৰ ইমপ্লিচিট আমাৰ ষ্ট্ৰং আৰ্গুমেণ্ট নহয় নেক্সটটো চাওক কি কৈছে নো দ্য গভৰ্ণমেণ্ট শ্বুড এনচিয়'ৰ
quality education in the existing medical college as majority of the colleges lack necessary infrastructure etu hobo karan government ensure hoise je quality education to medical college exist itial hoa nai ar he gane aro infrastructure ro college bilaga infrastructure ro iman up to porjonto hoa nai so he gane amar argument 2 to strong argument hobo ar he gane etu amar answer hobo so option b 2 amar answer hobo if only argument 2 is strong Next question number 67 to Sao. It is actually a series of questions. It is easy. How many are there? 100, 121, 144, 169. Then our collaboration is key. Next is 225. After the logical equal to Sao, it is our square. 100 to gear square, 100 to 10 or square. 122 upon 11 square, 144 to 12 square, 169 to 13 square. Are you the number? Get a serial number 10, 11, 12, 13. So next to Kyo, next to upon 14 over, so 14 square, and next to 15 square, money 225 DRC. So 14 square money, 14 square money hole 196. So upon square all of monotrakibola give. So answer to our option B 196. Next, I mean 68 number question to the job. At a key does a sow, it is actually the analogy question. Why at a dia say cow is to calf, then deer is to keyhole. So, sow cow, quali below, I mean calf bolico. So, he ticked or a deer, quali below, I'm keybolicum, fawn bolicum. So, he can option C to our answer. Hobo next question 69 to Sawami. It was actually the coding or a question. I to actually the alphabetical series or coding or question. I easy high. আপোনালোকে চাওক এটা দিয়া আছে কোয়েশ্চনত ইফ বেট ইকুয়াল টু 23 এন্ড কেট ইকুয়াল টু 24 দেন হাউ উইল ইউ কোড বল যদি বেট ইকুয়াল টু 23 হয় কেট ইকুয়াল টু 24 হয় দেন বলক যদি আমি কোডিং কৰো কি হ'ব চাওক এটো ইজি হয় যদি আমি এ বি অ্যালফাবেট সিরিজটো লিখি যাও আৰু যদি আমি নাম্বারিং কৰি যাও 1 2 3 4 তেতিয়া বি ৰ আমি 2 হ'ব A 1 হব ঠিক তেনেদৰে আমি চাওক বেট B A T B এগেইনষ্ট 2 হব A এগেইনষ্ট 1 হব আৰু T এগেইনষ্ট ঠিক তেনেদৰে যদি আমি যাও আপোনালোকে পাব 20 হব সো এই তিনিটা যে আমি যোগ কৰি দিও 2 + 1 + 20 এতিয়া হ'ব আমাৰ 23 ঠিক তেনেদৰে কেট টু C মানে হল আপোনাৰ 3 A মানে হল 1 আৰু T মানে হল আপোনালোকৰ 20 সো এই তিনিটা যদি আমি যোগ কৰি দিও তিনিটা নাম্বাৰ 3 1 + 20 তেতিয়া হলে আমাৰ হ'ব 3 plus 1, 4, 4 plus 20, 24. ঠিক আছে আমি বলটো যদি আমি কোডিং কৰো B A double L. B means আপোনালোকৰ 2, A means 1, L means 12. মানে L ৰ যদি আমি serial number কৰি যাও, L ৰ নামটো 12, L দুটা আছে সো 12. সো এইটা আপোনালোকে যোগ কৰি যাওক 2 plus 1 plus 12 plus 12. সো 3, আই ফল 12 plus 12 24. সো আমাৰ আনসারটো হ'ব 27. সো হে গানে বলৰ কোডটো হ'ব আপোনালোকৰ 27 যেটো আমাৰ অপচন এ টো আমাৰ আনসার হ'ব ৰেংকিংৰ কোৱেশ্চন হয় এটা দিয়া আছে ৰোহিত ইজ 17 ফ্ৰম দা লেফট হেণ্ড সো মিন্স ইয়াৰ আগৰ আপোনালোকৰ 16 টা বয়স থাকিব এণ্ড কৰণ দিয়া আছে 17 সো কৰণৰ পিছতো আপোনালোকৰ 16 টা বয়স থাকিব কিন্তু এটা আৰু কথা লক্ষ্য কৰক টুটেন নম্বৰৰ বয়স দিয়া আছে 29 সো যদি আমি ইটো এনএসমেনত আমি আকৌ উঠিলে সাবটোটেল নাম্বাৰ অফ বাস 20 এন কৰি বেছি হৈ যাব কাৰণ এটা 17 আছে এটা 17 আছে 17 প্লাস 17 হ'ল 34 হৈ যাব সো এখানে এই এৰেঞ্জমেণ্টটো আমাৰ ভুল হ'ব আকৌ এটা এৰেঞ্জমেণ্ট আকিম যদি ৰোহিত 17 নম্বৰৰ পজিচন আছে আৰু টুটেল নম্বৰ অফ বয়েজ আছে 29 সো 29 ৰ পৰা যদি আমি 17 মাইনাছ কৰি দিওঁ কিমান কেইটা বয়েজ থাকি যাব 12 টা বয়েজ মিনছ ৰোহিতৰ পিছত আপোনালোকৰ 12 টা বয়েজ থাকিব আকৌ কৰণৰ পজিচনটো দিয়া আছে 17 মিনস ইয়ালৈ 12 সো আমি ৰাইটৰ পৰা যাও ৰোহিতৰ পজিচনটো যদি যাও তেতিয়া ৰোহিতৰ পজিচনটো ৰাইটৰ পৰা 13 হ'ব নেক্সট কৰণৰ পজিচনটো 17 গৈছে সো 13 14 15 16 17 সো কৰণৰ পজিচনটো এটো হ'ব 17 সো এতিয়া হৈছে ৰোহিত আৰু কৰণৰ মাজত কেইটা বয়স থাকিব সো আপোনালোকে ডায়াগ্ৰামৰ পৰা গমে হৈছে ৰোহিত আৰু কৰণৰ মাজত তিনিটা বয়স থাকিব 1 2 3 সো সেইকাৰণে আমাৰ আনসারটো হ'ব অপচন সি মক সেট 4 ৰ সলিউচন খিনি আপোনালোকে নেক্সট ভিডিঅ'ত পাই যাব